গড় চুকত আতংক বাটৰ কাষত ৰখাই থোৱা দহ চকীয়া এখন টেংকাৰৰ পৰা নিগৰিছে ইন্ধন টেংকাৰৰ পৰা ওলোৱা ইন্ধনে ডুঙা বান্ধিছে পথৰ কাষত এনে অৱস্থাত জুইৰ সামান্য স্ফুলিংগই ভয়ংকৰ ঘটনা সংঘটিত কৰাৰ আশংকাত ভুগিছে পথাচাৰীয়ে ৰাইজৰ আতংক মৰিখন কৰিবলৈ ইতিমধ্যে প্ৰশাসনে সাজু কৰি ৰাখিছে ফায়াৰ ব্ৰিগেডৰ গাড়ী পাঁচ বছৰ পূৰ্বে ইন্ধন ওলাই থকা এই টেংকাৰখন জব্দ কৰিছিল গড়চুক আৰক্ষীয়ে তেতিয়াৰে পৰা গড়চুক থানাৰ কাষতে ৰখাই থোৱা হৈছে টেংকাৰখন দুষ্ট চক্ৰই টেংকাৰখনত ফুটা কৰাৰ বাবেই ইন্ধন ওলাই অহাৰ সন্দেহ আৰক্ষীৰ এই কাণ্ড চকুত পৰা মাত্ৰকে গড়চুক আৰক্ষীয়ে অগ্নি নিৰ্বাপকৰ লগত খবৰ দিয়ে আই অ' চি এলক সকলো সষ্টম হৈ থকাৰ পাছতো পাঁচ বছৰে চুৰি কৰা তেল কঢ়িওৱাৰ অভিযোগত জব্দ কৰা টেংকাৰখন বাটৰ কাষত ৰখাই থৈ আৰক্ষীয়ে উচিত কাম কৰিছেনে বুলি প্ৰশ্ন স্থানীয় লোকৰ বশিষ্ঠৰ পৰা উৎপল হালৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।